জার্মান স্পিচ কি ধুনিয়া কিউট লাগি আছে সব আপনার 8000 মানত আহি যাব হয় ইয়ার ইজ মোটামুটি দুই মাহৰ উছৰা উছৰি দুই মোটামুটি দুই মাহ হোৱা নাই হয় 55 ডেজ মান হ'ব ব্রিড টু কি হয় এটো কালচার স্পিচ বুলি কয় কালচার স্পিচ দেখা তো কমন জার্মান স্পিচ নিছ নাই লাগে হয় হয় কি ধুনিয়া কিউট লাগি আছে সো এবলা কেনেকুৱা ৰেঞ্জত আহি যাব এবলা কোৱালিটি লৈ কমন দাম থাকে এনেকে এটো 4000 আহি যাব এনেকে হলে মৰম কৰিলে বহুত সাপোর্ট কৰিলে থ্যাংকস ফর ইয়র লাভ এন্ড সাপোর্ট 2023 এনেকে সাপোর্ট কৰি যাব সো বলক ভিডিওটো আৰম্ভণিৰ পৰা আৰম্ভ কৰো পুরা চালু হৈ গৈছে খাব পৰা হৈ গৈছে একদম ধুনীয়াকে খেলি থাকে আপোনাৰ ঘৰটো হয়তো কি মৰমত এনেকে খেলি থাকিব আহক চাওক এইটো কি ধুনীয়াকে কিউটকে বহি আছে এয়া ইহঁতে মানে সব হাত দিলে আহিব পৰা হৈছে চালু হৈ গৈছে সো আহক আৰু ইয়াতে নিজে চেক আউট কৰক কি ধুনীয়া হৈ গৈছে সব ইয়াক মোৰ লৈ যাওঁ লাগি গৈছে একো খাব দিয়া নাই জার্মান স্পিচ কি ধুনিয়া কিউট লাগি আছে সব হেভি কোয়ালিটি হয় এটু এটা কেনুকা প্রাইস কি অল কই দিবা এনেকে কোয়ালিটি হলে আপনা 8000 মানত আহি যাব হয় ইয়াতকে কমন লো কোয়ালিটিও থাকে ইয়ার ইজ মোটামুটি দুই মাহর উছরা উছরি দুই মাহ তো ধুনিয়া হেলথি দেখিছে এটু মেল হয় না এটু ফিমেল হয় ফিমেল হয় সো কি ধুনিয়া আগে আছে সো ই মানে এটা চালু হই গৈছে আর এটা ডাইরেক্ট তোমাক আহি কন্টাক্ট কইলে কি মান লৈ যাব পাৰিব এটো 7.5-8 এনেকে পাই যাব ওই 8ৰ ভিতৰ ধুনিয়াকে পাই যাব 8ৰ ভিতৰত আহি যাব সব 8000ৰ ভিতৰত আহি যাব হেলথ ধুনিয়া পুরা পিওর একদম হয় আৰু আমাৰ নর্থ ইষ্টৰ ক্লাইমেটত কোনো ইস্যু নাই একদম একো প্ৰবলেম নাই আৰু ইয়াৰ বাকি ট্ৰিটমেন্ট এনুকা কিবা কিবি থাকিলে গুটেখিনি ইয়াত পাই যাব মোৰ লগত কথা পাতিলে হল কন্টাক্ট কৰিলে পাই হেল্প পাই যাব হয় ইয়াৰ পাছত আৰু কি আছে দেখাব ইয়াৰ পিছত বাকি এবলাকো 2 মান্থ ওল্ড নেগে এটো মোটামুটি 2 মাহ হোৱা নাই হয় 55 ডেজ মান হ'ব ব্রিডটো কি হয় এটো কালচার স্পিচ বুলি কয় কালচার স্পিচ দেখা তো কমন জার্মান স্পিচ নিছ নাই লাগে হয় হয় কিন্তু নহয় এটো কালচার স্পিচ হয় সব কি ধুনিয়া লাগি আছে কেটা আছে এটো এটো আপোনাৰ তিনটা আছে তিনিটা আছে বেলেগ বেলেগ কালার হ'ব এটা এটাকে দেখাম আমি এয়া সব এটো এটা বেলেগ কালার অলপ কি ধুনিয়া কিউট লাগি আছে সো এবলা কেনেকুৱা ৰেঞ্জত আহি যাব এইবিলাক কোৱালিটি লৈ অকণমান দাম থাকে এনেকে এইটো 4000ত আহি যাব এনেকে হলে তাৰপিছত এইটো হলে 4500 পাই যাব বহুত ধুনীয়া কথা পেট প্যারাডাইস বহুত দিনৰ পৰা সার্ভিস কৰি আছে বহুত দিনৰ পৰা কৰি আছে হয় একদম ট্ৰিটমেণ্টৰ পৰা ইত্যাদি কৰি গোটেই পেডিগ্ৰি হয় ভেকচিন গোটেইখিনি পাই যাব সো মই জনাত বহু দিনৰ পৰা পেট প্যারাডাইসে কাম কৰি আছে পপি ডগীৰ ওপৰত আৰু বাকি এনেকুৱা ডগী হয়তো গুৱাহাটীত বহুত কম ষ্টৰত এভেলেবল আছে তাৰপাছত ইয়াৰে আৰু এটা আছে না আৰু এটা আছে এতিয়া আৰু এটা বেলেগ কালাৰ দেখাই আছো এইটো চাওক এইবিলাক 3000-4000 ধুনীয়াকে পাই যাব আপুনি চাওক হেলথ বিলাকো ধুনীয়া আছে একটা গোটেই ফিমেল নেকি গোটেই ফিমেল কোনোবাই যদি পাছলৈকে ব্রিডিংৰ কথা ভাবে ফিমেলো লৈ যাব পাৰে মেল লাগিলে মেলো পাই যাব হয় মেল আর ফিমেলর অল প্রাইস তো ইফালে ইফাল থাকে নি মেল ফিমেলর প্রাইস ইফালে ইফাল থাকে যদি আপনি ধরক ল্যাবরাডর লয় বা জি জার্মান শেফার্ড লয় তে হেবলাগত প্রাইস তো 1-2000 অফ ডিফারেন্স থাকে কোয়ালিটি লয় স্পিচত কোয়ালিটি লয় তো থাকে হয় কিন্তু স্পিচত আপনি হেনেকে কোনো নাই মেল হলো জি দাম ফিমেল হলো এইটো দাম খালি অকমান যদি কোয়ালিটি তো বেলে হয় তে 1000 বা 500 টাকা ইফালে ইফাল হবো পারে হয় ইতে এটা ডাইরেক্ট পেডিগ্রি এবলাক সব খাওয়া করা হই গেছে ডগ ফুড পুরা আমাৰ ইয়াত নর্থ ইষ্টৰ ক্লাইমেটৰ লগত কোনো ইস্যু নাই আৰু আপোনালোকে চাওক আৰু বাকী এইকেইটা পেটৰ বাহিৰে আপোনালোকে বেলেগ লাগিলেও অৰ্ডাৰ দিব লাগে সবখিনি এভেইলেবল হ'ব ইয়াত আহি কন্টেক্ট কৰিলে হ'ল ইয়াত আহি কন্টেক্ট কৰিলে হয় আৰু আজি লাগিলে আজিয়ে পাই যাব নহয় কিছুমানে বুকিংত ল'ব বিচাৰে ভাল কোৱালিটি লাগে তো সেইটো পাই যাব দুই তিনি দিন সময় লাগে তেতিয়া ফুড আৰু মেডিচিনৰ বাহিৰে কিছুমান এক্সেচৰিজো দেখিছো এইবিলাক মানে জেকেট থাকে কাপোৰ চাপোৰ সব পাই যাব এইবিলাক দেখিছে এভেইলেবল আছে আৰু পেমেণ্ট পাতি অনলাইনতো সুবিধা আছে আৰু হোৱাটছএপ নাম্বাৰ ডিছক্ৰিপশ্যন গোটেইখিনি দিয়া থাকিব কণ্টেক্ট কৰিলে ধুনীয়া ৰেছপঞ্চ দিয়ে মই জানো আগৰ পৰাও ডাঙৰ কথা ইয়াৰ এতিয়া লোকেশ্যনটো মানে পল্টন বজাৰ মেইন ৰোডৰ লগতে চ' পল্টন বজাৰত আপুনি ৰত্নকুবেৰৰ অপজিটত পাই যাব আপোনাৰ পাৰ্কিঙৰ কোনো অসুবিধা নাই আৰু ছানডে খোলা থাকে নেকি সদায় সদায় চ' উইকলি পুৰা 7 ডেজ খোলা থাকে আপুনি যেতিয়া আহে তেতিয়াই পাই যাব
আহিলে আপনি নিজে চেক আউট করলে হয়তো আরো অল্প কম বেশি হব পারে কিন্তু 4-5 হাজার টাকার পেটস আপনাদের ইয়াত পাই যাব 3000 পর স্টার্টিং সো ধুনিয়াকে খেলি আছে সো মোরো মন যায় আপনাদের যদি এটা নতুনকে ফ্ল্যাট লইছে নতুনকে এটা ঘর সাজিছে ধুনিয়াকে এটা মান স্পিচ হোক আপনি ল্যাব হোক এগুলা রাখিব পারে আর আমার নর্থ ইস্টর ক্লাইমেট হিসাবে ইয়াতে বহুত ধুনিয়াকে থাকে সো বহুত কুল হয় ইয়ার লগত খেলি বলে আপনার সরু লড়া ছোৱালীখিনি খুব ভাল পাব আর বাকি ইহত কেটাও চাই আছে সব কি মজা লাগিছে সো গুয়াহাটীত আপনি বহুত চার্জ করব পারে সো এনেকা পেট প্যারাডাইসত যেখিনি আছে সো ইহত এলোকর দরে স্টক বহুততে পোৱা না যায় তো আপনাদের আহিব পাপিটু লওয়ার পাছতে কেনেকুয়া খরচ কেনেকুয়া কি হয় অল্প কই দিবা নেকি পাপিটু লওয়ার পিছত তেও যেনেকে মেইনটেইন করিব বিচাৰে হেনকে কম খৰচাটো হৈ যায় বহুত বেছি খৰচা কৰিলে কিন্তু আমি ইয়া দেখিছো একচুয়ালি বহুত কিবা কিবি এনেকে পেডিগ্রি প্যাকেট বহুত কোৱালিটিৰ কেনেকে ৰখা হৈছে মানে এবিলা খোৱা প্ৰয়োজন নেকি মানে এবিলা খোৱাই প্ৰয়োজন বুলি নহয় কিন্তু ছমাহলৈকে এইটো ডগ ফুডটো খোৱালে অকণমান গ্ৰোথটো বেছি ভাল থাকে আৰু নহলে বহুতে ঘৰ খানাই সৰু পৰা দিদে দিদে গ্ৰোথটো ইমান ডগ ফুডৰ নিচিনা গ্ৰোথটো নাপায় আৰু যেনেকৈ আমি বাইক এখন ল'লে চাৰ্ভিচিং কৰোঁ ঠিক তেনেকৈ ইহঁতৰ ট্ৰিটমেণ্টৰো প্ৰয়োজন হয় হয় 3 মাহৰ মূৰে মূৰে একবাৰ নৰ্মেল চেকআপ কৰালে ভাল আৰু ভেকচিনটোৰ কথা যে কয় এইটো ভেকচিনটো কেতিয়া দিয়া হয় মানে কেইমাহমান পিছত ভেকচিনটো 45 ডেজৰ পিছত দিয়া যায় দিয়া যায় এইকেইটা দিয়া আছে নেকি এতিয়া এইকেইটা এতিয়া দিয়া নাই দিয়া নাই কাষ্টমাৰে ল'লে নিজে কাষ্টমাৰে ল'লে আমি দিয়াই দিওঁ এইটো দি ল'লে ভাল আৰু দি ল'লে ভাল 45 ডেজৰ পিছত ভেকচিন দিব পাৰে আৰু বাকী মানুহৰ যেনেকে পলিঅ' এনেকে বহুত কিবা কিবি ভেকচিন থাকে ইহঁতৰো থাকে নেকি তেনেকুৱা ইহঁতৰো বেমাৰৰ সেই প্ৰথম ভেকচিন যিটো দিয়া যায় এইটো ইহঁতৰ বেমাৰৰ কাৰণে দিয়া যায় কিছুমান বেমাৰ আছে বহুত ডেঞ্জাৰাছ হয় ইহঁতৰ কাৰণে তো সেই বেমাৰকেইটা যেন নহওক গৈ কিনে পিছত তাৰ কাৰণে বনি গৈছে পেট ৰখা মানুহৰ তো তোমালোকে ভাল ৰেসপন্স পাই আছে তো এইখন দোকানত তেওঁলোকে তেনেকে ডক্টৰ যিখিনি সাজেষ্ট কৰে তেওঁলোকে পৰামৰ্শখিনি আপোনালোক দি দিব পাৰিব আৰু আপোনালোকে যিখিনি লাগে ইয়াতে একেলগে পেটটো কিনাৰ লগতে আপুনি কিছুমানৰ ঘৰত অলৰেডি পেট আছে তেওঁলোকে আহি ইয়াত পেডিগ্ৰীৰ পৰা ইত্যাদি কৰি যিকোনো মেডিচিন ইয়াত ল'ব পাৰে সো এভেইলেবল আছে আৰু গোডাউনতো ষ্টক ৰখা আছে আপোনালোকে আহিব আৰু মই বাহিৰৰ পৰা এবাৰ দেখাই দি আছোঁ এইবিলাক গোটেইখিনি পাব পপিকেইটা চাওক আপুনি ইয়াত ধুনীয়াকৈ ৰখোৱা হৈছে কিছুমানে হয়তো বাহিৰৰ পৰা আহি চাই যাব পাৰে পেটকেইটা একচুৱেলি ভিতৰতে ৰখোৱা হয় ভিতৰত আহি আপুনি চাম বুলি ক'লে চাব পাৰিব তো এইটোৱে হ'ল লোকেশ্যন এইপিনে আছে ৰত্ন কুবেৰ আৰু এইফালে গণেশগুৰিৰ ফালৰ পৰা আহিব পাৰিব এইপিনে পল্টন বজাৰৰ পৰা আহিব পাৰিব তো ইয়াতে আছে ষ্ট'ৰটো আপুনি ইয়াত আহি ভিজিট কৰিব ভিতৰত আহিলে আপুনি পপিবিলাকো চাই যাব পাৰিব ধুনীয়াকৈ চাওক ইহঁতে আপোনাৰ কাৰণে অপেক্ষা কৰি আছে আহিব এবাৰ ধুনীয়াকৈ ভিজিট কৰিব আৰু চাব যি লাগে আছে ইয়াৰ পৰা লৈ যাব সো ধন্যবাদ দিলোঁ আকৌ বিহুৰো শুভেচ্ছা দিলোঁ বিহু আহি আছে আমাৰ বিহুৰ শুভেচ্ছা লগতে হয় হেপ্পী নিউ ইয়াৰ আৰু মোৰ কাষ্টমাৰ আহিলে Digu159 যদি ভিডিঅ' চাই আহে অলপ চাই ল'বা হয় আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি আহিব তেতিয়া নিশ্চয় গম পায়েই মোৰ চেনেলটো চাই থাকে হয় কিবা এটা ডিছকাউণ্ট মিলাই দিব থেংক ইউ ছ' মাছ মোৰ লগত আছে সীমান্ত অ'নাৰ হয় দোকানখনত চ' আপোনালোকে আহিলে ইয়াতে লগ পাব তো এতিয়া বিহু বুলি অলপ অফাৰো কৰি দিবা বিহু নতুন বছৰ হয় পেটৰ ছিজন হয় উইণ্টাৰ ছিজন চ' আহিলে ইয়াত লগ পাই যাব চ' আহি পেলাই ভিতৰত কথা পাতিব আৰু Digu159 চেনেলটো চাই আহা বুলি ক'লে ডিছকাছ কৰি দিব